নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, বিজেপি হাতাও সংবিধান বচাও। অহা 23 নৱেম্বৰৰ পৰা 30 নৱেম্বৰলৈ বিজেপি হাতাও সংবিধান বচাও গণ অভিযান আৰম্ভ হ'ব। সদৌ অসম গ্ৰামীণ শ্ৰমিক সন্থাৰ উদ্যোগত ৰূপায়ণ কৰা হ'ব এই কাৰ্যসূচী। পৰৱৰ্তী খবৰ, আজি আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হৈছে বিশ্বকাপৰ ফাইনেল খেল। আৰু বিশ্বকাপৰ ফাইনেলত আজি মুখামুখি হৈছে ভাৰত আৰু অষ্ট্ৰেলিয়া। আৰু এই খেলত টছত জয়ী হৈ প্ৰথমে বলিঙৰ সিদ্ধান্ত গ্ৰহণ কৰে অষ্ট্ৰেলিয়াই। ৰোহিত বাহিনীৰ জয়ৰ আশাৰে আহমেদাবাদত লক্ষাধিক দৰ্শকৰ হৰ্ষোল্লাস। ইণ্ডিয়া ইণ্ডিয়া ধ্বনিৰে মুখৰিত হ'ল নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ আকাশ বুটা। রোহিত বাহিনীর জয়ের আশারে আহমেদাবাদত লক্ষাধিক দর্শকর হরখোল্লাস। ইন্ডিয়া ইন্ডিয়া ধ্বনিরে মুখরিত হল নরেন্দ্র মোদী ক্রিকেট স্টেডিয়ামর আকাশ বতা। নীলা সমুদ্রত পরিণত হয়েছে নরেন্দ্র মোদী স্টেডিয়াম। বিশ্বজয়ের বাবে অপ্রতিরোধ্য ভারতীয় টিম নামিল নরেন্দ্র মোদী স্টেডিয়ামত। দেশের তারকা মহাতারকার শুভেচ্ছা ভারতীয় ক্রিকেট দললৈ। 20 বছৰৰ পাছত বিশ্বকাপ ফাইনেলত অষ্ট্ৰেলিয়াৰ মুখামুখি হৈছে ভাৰত। 2003 চনৰ অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে বিশ্বকাপ ফাইনেলত পৰাজয়ৰ পুতুক ল'ব এইবাৰ ভাৰতে। আৰু 12 বছৰৰ অন্তত বিশ্বকাপ ট্ৰফি উঠোৱাৰ সুবৰ্ণ সুযোগ পাইছে ভাৰতীয় টীমে। পৰৱৰ্তী খবৰ, অৱশেষত ভাৰতত উপস্থিত হ'ল নাইজেৰিয়াত আবদ্ধ অসমৰ মহিলা বক্সাৰ বৰ্ণালী বৰুৱা শইকীয়া। অৱশেষত নিজ দেশত উপস্থিত হ'ল নাইজেৰিয়াত আবদ্ধ হৈ থকা অসমৰ মহিলা বক্সাৰ। সম্পূৰ্ণ 21 দিনৰ পিছত কিঙৰ কবলৰ পৰা মুক্তি পালে বৰ্ণালী বৰুৱা শইকীয়াই। শনিবাৰে পুৱতি নিশা মুম্বাইত উপস্থিত হয় বক্সাৰগৰাকী। জানিব পৰা মতে বিগত 28 অক্টোবৰত বেংগালুৰুৰ পৰা নাইজেৰিয়ালৈ ফুৰিবলৈ গৈছিল বৰ্ণালী বৰুৱা শইকীয়া। কিন্তু নাইজেৰিয়া বিমানবন্দৰত কিং নামৰ এজন লোকে বৰ্ণালী বৰুৱা শইকীয়াৰ পাছপৰ্ট আৰু ভিছা চলেৰে কাঢ়ি নিয়ে। আৰু তেতিয়াৰ পৰা বক্সাৰগৰাকীক নাইজেৰিয়াত আবদ্ধ কৰি ৰাখিছিল কিং নামৰ যুৱকজনে। সম্প্ৰতি মুম্বাইত চিকিৎসাধীন অৱস্থাত আছে বৰ্ণালী বৰুৱা শইকীয়া। উল্লেখযোগ্য যে মুম্বাইৰ এজন বন্ধুৰ সহায়ত ভাৰতলৈ উভতি আহিবলৈ সক্ষম হৈছে মহিলা বক্সাৰগৰাকী। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, যোগী আদিত্যনাথ নেতৃত্বাধীন উত্তৰ প্ৰদেশ চৰকাৰৰ হটকাৰী সিদ্ধান্ত। উত্তৰ প্ৰদেশত নিষিদ্ধ হ'ল হালাল মাংস। উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথ নেতৃত্বাধীন চৰকাৰে ঘোষণা কৰিছে বিশেষ বাৰ্তা। এতিয়াৰ পৰা ৰাজ্যখনত নিষিদ্ধ হ'ব হালাল প্ৰমাণীকৃত মাংস। একাংশ লোকৰ ধৰ্মীয় আৱেগক লক্ষ্য কৰি একাংশ লোকে চলোৱা চেষ্টাক ব্যৰ্থ কৰাৰ বাবেই কোনো দুষ্টচক্ৰই জাৰি কৰা হালাল প্ৰমাণপত্ৰ নিষিদ্ধ কৰা হৈছে বুলি ৰাজ্য চৰকাৰৰ মুখপাত্ৰই প্ৰকাশ কৰিছে। লক্ষ্ণৌৰ এটা কোম্পানীয়ে হালাল প্ৰমাণপত্ৰ জাৰি কৰাৰ ঘটনা পোহৰলৈ আহিছিল। আৰু এই ঘটনাৰ পিছতেই উত্তৰ প্ৰদেশৰ মুছলিম সম্প্ৰদায়ৰ মাজত মাংস বিক্ৰী বৃদ্ধি কৰাৰ বাবে হালাল প্ৰমাণপত্ৰ এটা কোম্পানীয়ে জাৰি কৰা বুলি বিজেপিৰ যুৱগোটে এটা গোচৰ ৰুজু কৰিছিল। আৰু এই গোচৰ সন্দৰ্ভতেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে উত্তৰ প্ৰদেশ চৰকাৰে। পৰৱৰ্তী খবৰ, ইজৰাইল পেলেষ্টাইন যুদ্ধৰ ডাঙৰ আপডেট। ইজৰাইল পেলেষ্টাইনৰ যুদ্ধৰ মাজতেই পেলেষ্টাইনক পুনৰ সহায় কৰিলে ভাৰতে। পুনৰ সাহায্য সামগ্ৰী লৈ পেলেষ্টাইনলৈ উৰা মাৰিলে ভাৰতীয় বায়ুসেনাৰ বিশেষ বিমান। পেলেষ্টাইনক পুনৰ সহায় কৰিলে ভাৰতে। টনে টনে সাহায্য সামগ্ৰী লৈ পেলেষ্টাইনলৈ উৰা মাৰিলে ভাৰতীয় বায়ুসেনাৰ বিশেষ বিমান। এইবাৰ 32 টন সামগ্ৰী পেলেষ্টাইনৰ বাবে প্ৰেৰণ কৰিলে ভাৰত চৰকাৰে। আৰু এই সাহায্য সামগ্ৰী লৈ ভাৰতীয় বায়ুসেনাৰ বিশেষ বিমানে উৰা মাৰিলে মিছৰলৈ। পৰৱৰ্তী খবৰ, বিজেপিৰ কোনো নীতি নাই, কংগ্ৰেছক নকল কৰে বিজেপিয়ে। এই মন্তব্য কংগ্ৰেছ অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গেৰ। কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে পুনৰ এবাৰ বিজেপিক তীব্ৰ কটাক্ষ কৰিছে। তেওঁ কয় যে বিজেপিৰ কোনো নীতি নাই, কংগ্ৰেছক নকল কৰে বিজেপিয়ে।
তেওঁলোকৰ ৰাজনীতিৰ কোনো বাস্তৱতা নাই। নিজৰ এক্স হেণ্ডেলত খাৰ্গেই কয় যে বিজেপিয়ে যি ধৰণৰ ৰাজনীতি কৰে তাৰ ফলত দেশৰ জনসাধাৰণ ক্ষতিগ্ৰস্ত হৈছে। প্ৰতিটো নিৰ্বাচনৰ পূৰ্বে তেওঁলোকে দিয়া প্ৰতিশ্ৰুতিৰ কোনো বাস্তৱতা নাই। কংগ্ৰেছ ক্ষমতাত থকা ৰাজ্যৰ মানুহে জানে কংগ্ৰেছৰ পৰা তেওঁলোকে কিমান লাভৱান হৈছে। সেয়েহে বিজেপিৰ অপপ্ৰচাৰ আওকাণ কৰি তেওঁলোকে আকৌ এবাৰ কংগ্ৰেছক বাছি ল'ব। লোকসভা নিৰ্বাচনৰ পূৰ্বে সকলোৱে পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ ফলাফল চাই আছে। এই পাঁচখন ৰাজ্যত বিজেপিয়ে কেনে ফলাফল লাভ কৰে তাৰ ওপৰত লোকসভা নিৰ্বাচনৰ ফলাফল বহুখিনি নিৰ্ভৰ কৰিব। ৰাজনৈতিক বিশেষজ্ঞসকলে এইদৰে ভাবে। অৱশ্য বিধানসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ মাজত যথেষ্ট পাৰ্থক্য থাকে। সেয়েহে লোকসভা নিৰ্বাচনক লৈ বিজেপি বৰ বেছি চিন্তিত নহয়। এই কথা সদৰি কৰিছে বিজেপিয়ে। আনহাতে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেই ইণ্ডিয়া মিত্ৰজোঁটক লৈ বিজেপি শংকিত বুলি দাবী কৰে। পৰৱৰ্তী খবৰ। ঘোষণা কৰা হ'ল মিছ ইউনিভাৰ্ছ 2023। নিকাৰাগুৱাৰ ছেনিছ পেলাচিয়াছলৈ মিছ ইউনিভাৰ্ছৰ খিতাপ। শীৰ্ষ দশত এইবাৰ স্থান নাপালে ভাৰতৰ শেতাই। ভাৰতীয় সুন্দৰী শেতা হাৰদাৰে শীৰ্ষ দশৰ ভিতৰত স্থান লাভ কৰিব নোৱাৰিলে। নিকাৰাগুৱাৰ ছেনিছ পেলাচিয়াছে 2023 চনৰ মিছ ইউনিভাৰ্ছৰ খিতাপ জয় কৰিলে। নিকাৰাগুৱা হৈছে মধ্য আমেৰিকাৰ এখন দেশ। ইয়াৰ পৰা কোনো প্ৰতিযোগীয়ে প্ৰথমবাৰৰ বাবে মিছ ইউনিভাৰ্ছৰ খিতাপ দখল কৰিছে। এইবাৰৰ মিছ ইউনিভাৰ্ছ প্ৰতিযোগিতা অনুষ্ঠিত হৈছিল মধ্য আমেৰিকাৰ ছান ছালভাডৰত। এই প্ৰতিযোগিতাত বিশ্বৰ 84খন দেশৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে আৰু ভাৰতৰ পৰা এই প্ৰতিযোগিতাত অৱতীৰ্ণ হৈছিল চণ্ডীগড়ৰ কন্যা শ্বেতা হাৰদাৰ। কিন্তু তেওঁ 13 নম্বৰ স্থানতেই সমাপ্ত কৰে নিজৰ ইনিংছ। নিকাৰাগুৱাৰ ছেনিছ পেলাচিয়াছ, থাইলেণ্ডৰ এণ্টনিয়া পৰ্চিল্ট আৰু অষ্ট্ৰেলিয়াৰ মৰে উইলছনে শীৰ্ষ 3টা স্থান দখল কৰে। পৰৱৰ্তী খবৰ। পেলেষ্টাইনৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰি এইবাৰ বিপদত পৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী। নিজ দেশতে প্ৰতিবাদৰ সন্মুখীন হৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী। 30,000 লোকে ঘেৰাও কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়। এইবাৰ 30,000 লোকে ঘেৰাও কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়। গাজাত বন্দী কৰি ৰখা লোকৰ আত্মীয় স্বজনে ঘেৰি ধৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ কাৰ্যালয়। জেৰুজালেমত থকা ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় ঘেৰি ধৰে হাজাৰ হাজাৰ লোকে। ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে ইজৰাইলতে উত্তাল প্ৰতিবাদ। বন্দী লোকসকলক মুকলি কৰি দিবলৈ ইজৰাইলৰ প্ৰধানমন্ত্ৰীক হেঁচা প্ৰয়োগ প্ৰতিবাদকাৰী। এইবাৰ ইজৰাইলে 2খনকৈ বিদ্যালয়ত আক্ৰমণ কৰা বুলি অভিযোগ উত্থাপন হৈছে আৰু ইজৰাইলৰ ভয়ংকৰ আক্ৰমণত বিদ্যালয়ৰ 12 জনৰো অধিক শিক্ষাৰ্থীৰ মৃত্যু হোৱা বুলি খবৰ আহিছে। ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে এইবাৰ ইজৰাইলত 30,000 লোকে প্ৰতিবাদ সাব্যস্ত কৰিছে।